শ্ৰী অসীম বৰগোহাঁই মই শিৱসাগৰ আমগুৰি সোলজাৰ পেইন ইয়াত আৰম্ভ হৈছিলে প্ৰথম হৈছিলে মই এই সোলজাৰ ইয়াত আৰম্ভ হৈছিলে ওকে পেইনটো তাৰপৰা ইয়াৰ পৰা গৈ পেলাই এই বস্তুটো ইয়ালৈ গৈছিলে তাৰপৰা এই বস্তুটো বাঢ়ি পেলাই ইয়ালৈ গৈছিলে আপোনালোকৰ ট্ৰিটমেণ্টত মই ইমানখিনি আৰোগ্য হ'লোঁ থেংক ইউ মই আগতেতো শুবই পৰা নাছিলোঁ 4-দিনমান চাত মোৰ টোপনি ক্ষতি হৈছিলে এতিয়া অন্ততঃ শান্তিয়ে মই শুইছোঁ থেংক ইউ So, নমস্কাৰ কি নাম আপোনাৰ শ্ৰী অসীম বৰগোহাঁই ওকে ক'ৰ পৰা আহিছে মই শিৱসাগৰ আমগুৰি হয় ওকে চ' ইয়াতে অহা বিশেষ কাৰণটো কি আছিলে আপোনাৰ মই আছিলে সোলজাৰ পেইন ইয়াত আৰম্ভ হৈছিলে প্ৰথম হৈছিলে মই এই সোলজাৰ ইয়াত আৰম্ভ হৈছিলে ওকে পেইনটো তাৰপৰা ইয়াৰ পৰা গৈ পেলাই এই বস্তুটো ইয়ালৈ গৈছিলে মাজত ইয়াত গৈছিলে ওকে তাৰপৰা এই বস্তুটো বাঢ়ি পেলাই ইয়ালৈ গৈছিলে এই পজিশ্যনটোলৈ গৈছিলে এনেকৈ গৈছিলে তাৰপৰা এতিয়া আপোনাৰ তাতে আহি পেলাই আজি সতি 4 দিন হ'ব 3 দিনৰ গোটেই বস্তু ৰিলিফ পালোঁ কিন্তু য'ত আৰম্ভণি হৈছিলে অলপ শ্লাইড এইটো অকণমান মানে মই হেঁচি দিলেহে বিষায় ইভাগে নাই ছাৰ এতিয়ালৈকে ঠিক আছে চ' তেখেতৰ ডিঙি বিষ আছিলে ইয়াৰ পৰা এনেকৈ পেইনটো আহিছিলে নামি পেলাই পিছফালে গৈছিলে এনেকৈও আহিছিলে ৰাইট হয় চ' আজি ছেশ্যনটো ষ্টাৰ্ট কৰোঁ কিছুমান ক্লিপছ দেখাম আপোনালোকক আশা কৰোঁ ভাল লাগিব ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰক য'ত আনেও ভাল পাব পাৰে চবে গম পায় ৰাইট হয় ছাৰ চ' ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰোঁ বেছি লেট নকৰোঁ ঠিক আছে ষ্টাৰ্ট কৰাৰ আগতে ছাৰ মই আপোনাক অকণমান সন্মান জনাব লৈছোঁ আমাৰ অসমীয়াৰ গ্ৰেট যিহেতুকে আপোনালোকৰ ট্ৰিটমেণ্টত মই ইমানখিনি আৰোগ্য হ'লোঁ থেংক ইউ মই আগতেতো শুবই পৰা নাছিলোঁ 4-দিনমান চাত মোৰ টোপনি ক্ষতি হৈছিলে এতিয়া অন্ততঃ শান্তিয়ে মই শুইছোঁ মোৰ ওপৰলৈ মুকলি হ'লেও একো আপত্তি নাই সেইকাৰণে মই অসমীয়া ফুলাম গছে আপোনাক সন্মান জনাইছোঁ থেংক ইউ খুব ভাল লাগিল ধন্যবাদ আশা কৰোঁ আপুনি আজি ভাল আছে আগতো ভালে থাকিব এই মাজতো বিষ আছিলে না আছিলে এইটো হাতলে আছিলে এইপিনে একো নাছিলে তাৰমানে ইয়াতে আছিলে অ'কে ঠিক আছে ঢিলা ৰেডি पूरा रिलैक्स ढीला और ढीला हम ओके बस ढीला ठीक बॉडी एकेबारे ढीला लूज रिलैक्स ठीक আছে পাল্টি হৈ যাওক ইফালে ঠিক আছে এতিয়া আপুনি এক সাইড ঘূৰি পেলাই উঠি খোজকাঢ়ক মাথা চিধা নামি দিয়ক এতিয়া খোজকাঢ়ি চাব আৰামছে ঠিক আছে আগতকৈ বিষ এতিয়া কেনেকুৱা এইটো ভাল পাইছোঁ মই কৈছোঁ মানে বহুত আৰাম আৰু মানে নাই বুলিয়ে ক'ব পাৰি খালি হেঁচি দিলে সেইটো বিষাইছিলে এতিয়াতো সেইটোও মই আৰাম পাইছোঁ বৰ্তমান সেইটোও নাই আগতে মানে যিটো ভুগি আছিলোঁ মই আগতকৈ আপুনি হেপ্পী আছে হেপ্পী ছাৰ আপুনি সুখী হ'ব লাগে হয় চ' এতিয়া তেনেকৈ পেইন হাতত নাই পিছফালে যোনটো আছিলে সেইটোও নাই ডিঙিটো নাই চিয়'ৰ মই আপোনাক কিবা পেইন কিলাৰ দিছিলোঁ নেকি নাই দিয়া আপুনি খাইছিলে নেকি নাই খোৱা নাই তো সেই মেছেজটো আমাৰ অসম জনতাক জনাব বিচাৰোঁ যে তেনেকৈ চিকিৎসা আছে হয় 1000ৰ পৰা 1000 মানুহ ভাল হ'ব নোৱাৰে তেনেকুৱাও হ'ব পাৰে কিন্তু যিকোনো বিষ হওক মাথাৰ পৰা ভৰি লয় যদি ভাঙা নাই নাৰ্ভ ৰিলেটেড আছে কম্প্ৰেশ্যন ৰিলেটেড আছে তেনেহ'লে এই ট্ৰিটমেণ্টত ইমান ক্ষমতা আছে যে এই বেমাৰটো ভাল হ'ব বা বেমাৰটো বহুতখিনি কম হৈ যাব ৰাইট হয় ঠিক আছে চ' আপুনি ঝাজি আমগুৰি মানে শিৱসাগৰ ডিষ্ট্ৰিক্ট হয় আমাৰ ডিষ্ট্ৰিক্ট শিৱসাগৰ ডিষ্ট্ৰিক্টৰ মানুহসকলক আপুনি কি মেছেজ দিব
আহক আপোনালোকে ইয়ালৈ পেইন এৱেৰ চেণ্টাৰলৈ ছাৰৰ ওচৰলৈ আহক গোস্বামী ছাৰৰ ওচৰলৈ আপোনালোকে ৰিলিফ পাব ইমান কষ্ট খাই থকাতকৈ অন্ততঃ পেইনটো ৰিলিফ পালে আপোনালোকৰো ভাল হ'ব ভাল লাগিব ছাৰ চবৰে ভাল হ'ব